লাষ্ট দুটা ভিডিঅ'ত আমি ডিছকাছ কৰিছিলোঁ যে কামৰূপৰ ৰজা পৃথুৱে কেনেকৈ নিজৰ ৰাজ্যখন তুৰ্কো আফগান এটাকৰ পৰা বচালে। ৰজা পৃথুৱে কামৰূপখন দুবাৰ মুছলিম ইনভেশ্যনৰ পৰা বচাইছিলে। এবাৰ 1206ত যেতিয়া বখতিয়াৰ খিলজীয়ে এটাক কৰিছিলে আৰু 1227ত যেতিয়া গিয়াছুদ্দিন খিলজীয়ে এটাক কৰিছিলে। অৱশ্যে দুইখন যুদ্ধৰে চিনেৰিঅ' বেলেগ বেলেগ আছিলে। যোনে চোৱা নাই ভিডিঅ'কেইটা মই ৰিকুৱেষ্ট কৰিম যে এইটো ভিডিঅ' কমপ্লিট হোৱাৰ পিছত সেই ভিডিঅ'টা চাই ল'বলৈ। নাও নাছিৰুদ্দিনে গিয়াছুদ্দিন খিলজীক মাৰি বংগদেশ দখল কৰাৰ পিছত পৃথুৰ কামৰূপ ৰাজ্য আক্ৰমণ কৰে আৰু ৰজা পৃথুক হত্যা কৰে। কিমান চন আছিলে এইটো? 1228। কামৰূপৰ ৰজা পৃথুক হত্যা কৰাৰ পিছত নাছিৰুদ্দিনে সন্ধ্যা নামৰ এজন ব্যক্তিক কামৰূপৰ ৰজা বনায় আৰু তেখেতক এটা কণ্ডিশ্যন দিয়ে। কি আছিলে কণ্ডিশ্যনটো? কামৰূপৰ ৰজা সন্ধ্যাই নাছিৰুদ্দিনক বছৰি কৰ বা ট্ৰিবিউট দিব লাগিব। কিন্তু 2 বছৰ পিছতে নাছিৰুদ্দিনৰ মৃত্যু হয় আৰু ইয়াৰ লগে লগে ৰজা সন্ধ্যাই নাছিৰুদ্দিনক টেক্স দিয়া বন্ধ কৰি দিয়ে। এইখিনি সময়তে অসমৰ চুতীয়া ৰাজ্যখন অত্যন্ত শক্তিশালী হৈ উঠিছিল। কামৰূপৰ ৰজা সন্ধ্যাই চুতীয়া ৰাজ্যৰ লগত মিত্ৰতা কৰি নিজকো শক্তিশালী কৰি লয়। নাছিৰুদ্দিনৰ মৃত্যুৰ পিছত কামৰূপৰ ৰজা সন্ধ্যাই বংগৰ অধীনস্থ গৌড় অঞ্চলৰ কিছু অংশ অধিকাৰ কৰে আৰু গৌড়েশ্বৰ উপাধি লয়। ৰজা সন্ধ্যাই যেতিয়া বংগৰ কিছু অংশ দখল কৰি গৌড়েশ্বৰ উপাধি লয় তেতিয়া বংগৰ চুলতান আছিলে তুঘ্ৰিল খান। 1257 চনত অৰ্থাৎ 1257ত তুঘ্ৰিল খানে কামৰূপৰ ৰজা সন্ধ্যাৰ এগেইনষ্টত মাৰ্চ কৰে। তুঘ্ৰিল খানে বৰ্তমান ধুবুৰীৰ ৰঙামাটি হৈ নৰ্থ গুৱাহাটী পায়হি। তুঘ্ৰিল খানে কামৰূপলৈ আগবাঢ়ি অহাত কামৰূপৰ ৰজাই কোনো ধৰণৰ ৰেজিষ্টেন্স নেদেখুৱায় আৰু জংগললৈ পলাই যায়। সেইটো সময়ত কামৰূপ ৰাজ্যৰ ৰাজধানীখনক কামৰূপ নগৰ বুলি কৈছিলে, যিটো এতিয়াৰ উত্তৰ গুৱাহাটী অঞ্চল। কামৰূপৰ ৰজা জংগললৈ পলাই যোৱাৰ বাবে তুঘ্ৰিল খান কামৰূপ নগৰৰ এক প্ৰকাৰৰ মালিক হৈ পৰে। এই তুঘ্ৰিল খানে কামৰূপত প্ৰথমবাৰৰ বাবে খুতবা পঢ়ে। ইছলামধৰ্মী লোকসকলে খুতবা শুকুৰবাৰৰ দিনাখন দিনৰ ভাগত মছজিদত পঢ়ে আৰু কামৰূপত খুতবা পঢ়াৰ অৰ্থ এইটো আছিলে যে এতিয়াৰ পৰা কামৰূপত তুঘ্ৰিল খানৰ ৰাজত্ব আৰম্ভ। কামৰূপৰ ৰজা সন্ধ্যাই তুঘ্ৰিল খানলৈ এটা শান্তিৰ প্ৰস্তাৱ দিয়ে। তুঘ্ৰিল খানে এই শান্তিৰ প্ৰস্তাৱটো ৰিজেক্ট কৰে আৰু ৰজা সন্ধ্যাৰ লগত এটা চুক্তি কৰে। তুঘ্ৰিল খানৰ এটা কণ্ডিশ্যন দিছিলে যে কামৰূপ নগৰত অৰ্থাৎ কামৰূপৰ গোটেই ৰাজ্যখনত নহয়, কামৰূপ নগৰত মানে কামৰূপৰ যিখন ৰাজধানী আছিলে তাত যিমানবোৰ খেতি হয় এই খেতিৰ উপজ আটাইখিনি তুঘ্ৰিল খানৰ তাতে একেবাৰে কম দামত বেচিব লাগিব। ৰজা সন্ধ্যাই এই চুক্তিটো মানি ল'লে যদিও তাৰ মাজত তেখেতৰ এটা বুদ্ধি আছিলে। তুঘ্ৰিল খান ৰজা হৈ এতিয়া কামৰূপতে বহি আছে আৰু ৰজা সন্ধ্যাই প্ৰমিছ কৰিছে যে কামৰূপ নগৰীৰ আটাইবোৰ খেতিৰ উপজ তুঘ্ৰিল খানক দিব। গতিকে ৰজা সন্ধ্যাই বুদ্ধি কৰি কামৰূপৰ চাৰিওপিনে থকা নদীৰ বান্ধবোৰ ভাঙি দিয়ে, যাৰ ফলত কামৰূপ নগৰত এক কৃত্ৰিম বানপানীৰ সৃষ্টি হয়। কামৰূপ নগৰত হঠাতে হোৱা এই বানপানী দেখি তুঘ্ৰিল খান ভয়ত পেপুৱা লাগে আৰু কামৰূপ ৰাজ্য এৰিবলৈ বাধ্য হয়। তুঘ্ৰিল খান কামৰূপৰ ৰাজধানীৰ পৰা ওলাই যেতিয়া বংগলৈ যাব ধৰে তেতিয়া ৰজা সন্ধ্যাই নিজৰ সৈন্যৰ সৈতে তুঘ্ৰিল খানক পিছে পিছে খেদি যায়। কোচবিহাৰৰ পৰা জলপাইগুৰি এৰিয়াৰ ভিতৰত দুই পক্ষৰ মাজত ভীষণ যুদ্ধ হয়। এই যুদ্ধত ৰজা সন্ধ্যাই তুঘ্ৰিল খানক কাটি দুচুৱা কৰে। এই যুদ্ধখন বংগৰ সেনাৰ বাবে ইমানে ভয়াৱহ আছিল যে মাত্ৰ কেইজনমান সৈন্যহে জীয়াই ঘৰ উভতিব পাৰিছিল। গতিকে 1206ৰ পৰা 1257লৈকে তিনিবাৰ এনেকুৱা পৰিস্থিতিৰ সৃষ্টি হয় য'ত কামৰূপত আক্ৰমণ কৰা মুছলমান ৰজাই নিজৰ প্ৰাণ হেৰুৱাব লগাত পৰে। 1206ত বখতিয়াৰ খিলজী, 1227ত গিয়াছুদ্দিন খিলজী আৰু এইবাৰ অৰ্থাৎ 1257ত তুঘ্ৰিল খান আটায়ে মৃত্যুমুখত পৰে, যাৰ ফলত তুঘ্ৰিল খানৰ পিছত অহা বংগৰ চুলতানবোৰৰ মাজত এক সন্ত্ৰাসৰ ভাৱ হৈ থাকে যে কামৰূপ আক্ৰমণ কৰি আমি কেতিয়াও জীয়াই ঘূৰি আহিব নোৱাৰো। এজ এ ৰিজাল্ট 1257ৰ পৰা 1321লৈকে অৰ্থাৎ 64 ইয়াৰ্ছ বংগৰ কোনো চুলতানে কামৰূপ আক্ৰমণ নকৰে। আৰু এই কাৰণটো কি আছিলে? ভয়। আৰু এই তুঘ্ৰিল খানক পৰাস্ত কৰাৰ পিছতে কামৰূপৰ ৰজা সন্ধ্যাই নিজৰ ৰাজধানীখন কোচবিহাৰৰ ওচৰৰ কমতাপুৰলৈকে লৈ যায়। কমতাপুৰত ৰাজধানী পাতি ৰজা সন্ধ্যাই কমতেশ্বৰ উপাধি লয়, যাৰ ফলত তেখেতৰ ৰাজ্যখন কমতা বা কামৰূপ কমতা বুলি জনাজাত হৈ পৰে। সো আজিৰ ভিডিঅ'টো এইখিনিলৈকে আছিল। নেক্সট ভিডিঅ'ত আমি জানিম এইখিনি সময়তে অসমত হোৱা এটা মেজৰ পলিটিকেল চেঞ্জৰ বিষয়ে। That's all for now.